যিকোনো ৰাজ্যৰ সংস্কৃতিৰ এটা অতি গুৰুত্বপূৰ্ণ অংশ হ'ল ইয়াৰ খাদ্য, আৰু অসম ৰাজ্যই ইয়াৰ অনন্য খাদ্যৰ অধিকাৰী হৈ গৌৰৱ অনুভৱ কৰিছে। অসমৰ খাদ্য সাধাৰণ যদিও অনন্য ৰুচিৰ। অসমৰ মানুহ বেছিভাগে আমিষভোজী, আৰু সেইবাবেই মাছ, মাংস অসমীয়া খাদ্যৰ এক অবিচ্ছেদ্য অংগ। সিজোৱা আৰু কম তেলযুক্ত আৰু টেঙা খাদ্য অসমীয়া মানুহৰ বৰ প্ৰিয়। এটা সাধাৰণ অসমীয়া থালিত থকা বস্তুবোৰ হৈছে ভাপত দিয়া চাউল, ভাত, শুকান সেউজীয়া পাতৰ পাচলি, দালি, খাৰ, ভাজি, শুকান শাক-পাচলি, তৰকাৰী, ভিজা শাক-পাচলি, মাছ তৰকাৰী, সাধাৰণতে মাছৰ টেঙা আঞ্জা, মাংসৰ তৰকাৰী, কিছুমান ফ্ৰাই, বিভিন্ন শাক-পাচলি হ'ব পাৰে। পিটিকা এবিধ পাৰ্শ্ব খাদ্য, এক প্ৰকাৰৰ মাছ, আচাৰ,